বন্ধুসকল যিসকলে এতিয়ালৈকে ভাবি আছে যে মই ইউটিউব চেনেল এটা খুলিম আৰু যিসকলে খুলি ৰাখিছে কিন্তু গ্ৰ' কৰিব পৰা নাই তেন্তে তেওঁলোকৰ বাবে খুবেই গুৰুত্বপূৰ্ণ আৰু ইনফৰ্মেটিভ ভিডিঅ' হ'ব সেইবাবে সেইখনলৈকে চাওক নিশ্চয় আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ চেনেলবিলাক গ্ৰ' কৰিব পাৰিব ৱাচ টাইম বঢ়াব পাৰিব ছাবস্ক্ৰাইবাৰ বঢ়াব পাৰিব তেতিয়া ভিডিঅ'টো একদম শেষলৈকে চাওক আৰু স্কিপ নকৰাকৈ চাব তেন্তে আপোনালোকৰ ফেক্টবিলাক গম পাব গোটেই ইনফৰ্মেটিভ হ'ব খুবেই ইনফৰ্মেটিভ একদম ধুনীয়া হ'ব সকলোৰে বাবে একদম প্ৰয়োজনীয় ভিডিঅ' সেইখনলৈকে চাওক নমস্কাৰ বন্ধুসকল আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ মৌৰী কেশ্যপ ভূঞা আজি ভিডিঅ'টি ব্লগ নহয় কিছু ইনফৰ্মেটিভ হ'ব যিসকল ইউটিউবাৰে নতুনকৈ ইউটিউব চেনেল ষ্টাৰ্ট কৰিছে আৰু কিছুমান কনফিউজন লৈ তেওঁলোকে বৰ্তমান আগবাঢ়ি গৈ আছে পিছলৈ কি হ'ব কি নহয় তাৰ ওপৰত মই এটা ভিডিঅ' বনাবলৈ চেষ্টা কৰিছোঁ বহুদিন মই ভাবি আছিলোঁ এই ইনফৰ্মেশ্যনবিলাক দিবলৈ কিছুমান মই নিজে চালি জাৰি চাই মেলি এই ভিডিঅ'টো লৈ আহিছোঁ কিছু ব্যতিক্ৰম ৰূপত আশা কৰোঁ সকলোৱে ভাল পাব বলক আমি তেন্তে ভিডিঅ'টি আৰম্ভ কৰোঁ বন্ধুসকল ইউটিউব কিয়ে ইউটিউব ইউটিউব এটা এনেকুৱা এটা প্লেটফৰ্ম যিয়ে কেৱল সাধাৰণ এটা স্মাৰ্টফোন হ'লেই এটা স্মাৰ্টফোন আমাৰ যোনটো আমি আজিকালি ফেচবুক হোৱাটছএপ চলাই আমি টাইমবিলাক ৱেষ্ট কৰোঁ সেই মোবাইলটোৱে সেই স্মাৰ্টফোনটোৱে আপোনাক পিছলৈকে এনেকুৱা এটা গ্ৰ' কৰাত সহায় কৰিব কেনেকুৱা ইনকাম চ'ৰ্চ এটা হৈ যাব পাৰে আপোনালোকে কল্পনাই কৰিব নোৱাৰিব মই বহুদিন ভাবি চিন্তি এই ভিডিঅ'টো লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ যদি কিবা ভুল হয় কমেণ্টত জনাওক নিশ্চয় মই ভুলবোৰ শুধৰাবলৈ চেষ্টা কৰিম যদি বেয়া পায় তথাপিতো কমেণ্টত লিখক মোৰ প্ৰচেষ্টাৰে মোৰ যিমান যিধৰণে ভাবিছোঁ ভালেই হ'ব ভিডিঅ'টি কাৰণ ইউটিউব হৈছে আমাৰ ফিউচাৰ যোনে ইউটিউব কৰিছে বা ইউটিউবত ওতঃপ্ৰোতভাৱে জড়িত হৈছে নিজৰ অকণমান সময় উলিয়াই তেওঁ ভৱিষ্যত কিবা নহয় কিবা এটা সফল পাব ইউটিউবৰো কিছুমান নিয়ম আছে কিছুমান ৰুলছ এণ্ড ৰেগুলেশ্যন আছে যিটো আমি YPP বুলি কওঁ ইউটিউব পাৰ্টনাৰ পলিচি যাৰ থ্ৰুৱেদি কিছুমান এমাউণ্ট আমাৰ যিবিলাকসকলৰ মনিটাইজ হয় যিসকলৰ এই ভিডিঅ'ত এড চলে সম্পূৰ্ণভাৱে মনিটাইজেশ্যন হয় সেইবিলাকক কিছুমান এমাউণ্ট দিয়ে যাৰ সেই এমাউণ্টটো হৈছে এডছৰ ৰেভিনিউ ভিডিঅ'ত লগা ৰেভিনিউ আজি এই ভিডিঅ'টি মই ঘৰত থাকিয়ে বনাইছোঁ কাৰণ এই ইনফৰ্মেশ্যনটো বহুত ইম্পৰ্টেণ্ট হয় কাৰণ মোকো বহুতে বহুত কৈছিলে কিন্তু মই নিজে ষ্টাডি কৰিছোঁ নিজেই অলপ হোমৱৰ্ক কৰিছোঁ হোমৱৰ্ক কৰি মেলি মই এই ভিডিঅ'টি বনাবলৈ চেষ্টা কৰিছোঁ যাতে আপোনালোকৰ সহায় হওক এয়া বহি লৈছোঁ অলপ ডিটেইলছত বুজাবলৈ চেষ্টা কৰিম এয়া কলম লৈছোঁ আৰু এয়া বহি লৈছোঁ বলক ভিডিঅ'টি আৰম্ভ কৰোঁ চাওক মোক বহুতেই কৈছে আজিলৈকে যে তই ভিডিঅ'ৰ লিংকবিলাক ক'তো শ্বেয়াৰ নকৰিবি আপলোড দি থৈ দে হাৰে ভাই এইটো কেনেকুৱা কথা চাব আপুনি ভিডিঅ'টো আপলোড দিলে ইউটিউবত আপলোড দিলে আপলোড দিয়াৰ পিছতে আপোনাক লিংক এটা দি দিয়ে যে ক'ত শ্বেয়াৰ কৰিব হোৱাটছএপ হওক টুইটাৰ হওক বা আপোনাৰ ফেচবুক হওক লিংক নিজে ইউটিউবে ক্ৰিয়েট কৰি দি দিয়ে তাৰপিছত বেলেগে কয় যে মানে যিবিলাকে অলৰেডি কৰি আহিছে তেওঁলোকে কয় যে তই ক'তো ভিডিঅ'ৰ লিংকটো শ্বেয়াৰ নকৰিবি আৰু এইটো কেনেকুৱা কথা আৰু যদি ইউটিউবেই কৈ আছে তই শ্বেয়াৰ কৰ তই যিমান মানুহ আছে শ্বেয়াৰ কৰ তই আমাৰ শ্বেয়াৰ কৰিলে ভিউ নহাৰ কি কথা আহিল হোৱাটছআপৰ নাহে আৰু তেনেকুৱা একো কথা নাই যদি আপোনালোকে কনফিউজন হৈছে মই আপোনালোকক কলম লৈছোঁ বহি লৈছোঁ তাতে আপোনালোকক বঢ়িয়াকৈ ডিটেইলছত বুজাই দিম বুজি পাব যদি বুজি পায় লাইক কৰি দিব আৰু যদি বুজি পায় আৰু ভালকৈ বুজি পাইছে তেতিয়া কমেণ্টত জনাই দিব চাই থাকক সেইকলৈকে মই ফেচটো অলপ বেক কেমেৰা লওঁ যিহেতু মই মোবাইলত কৰিছোঁ গোপ্ৰো নাই DSLR নাই জাষ্ট চিম্পল এটা স্মাৰ্টফোন আছে এডাল ষ্টিক আছে চেলফি ষ্টিক সেই দুটা বস্তুৱে মোৰ ইউটিউবৰ ইকুইপমেণ্টছ বুলি আছে বেলেগ বুলিবলৈ একোৱেই নাই আপোনালোকে পাৰে যদি এডাল ষ্টিক লৈ ল'ব কাৰণ মোবাইলৰ ষ্টেবিলিটি হ'লেহে আপোনালোকৰ ভিউৱাৰ্ছবিলাকে ভাল পাব চাওক এতিয়া ইউটিউব এটা এনেকুৱা এটা বস্তু মই আপোনালোকক ডিটেইলছত জনাই দিছোঁ ইউটিউব এনেকুৱা এটা বস্তু যিটোৱে ফিউচাৰত আপোনাক বহুত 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 দূৰলৈকে লৈ যাব পাৰিব কেনেকৈ জানেনে চাওক আজি ইউটিউবৰ ৰুলছ প্ৰায় ছয় মাহৰ মূৰে মূৰে বদলি থাকে কিয় বদলি থাকে কাৰণ সিহঁতৰ গ্ৰ' হৈ আছে ইউটিউব কোনোদিন তলৰ ফালে নাযায় ওপৰ ফালেই গৈ আছে নিশ্চয় সেইটো জানে যদি আপুনি আজি ইউটিউবত ভিডিঅ'টো আপলোড দিছে আপুনি এবছৰ পিছত চাব সেই ভিডিঅ'টো যদি আজি 100 হৈ আছিলে নেক্সট আপোনালোকে এবছৰ পিছত চাব সেইটো প্ৰায় 2000-3000 হ'ব কিয় হ'ব
কিবা এটা ভাল পাইছিল কিন্তু ইনফৰ্মেটিভ হ'ব লাগিব বা কিছুমান ভিউ আছে ভাল পোৱা হ'ব লাগিব এনেকুৱা নহয় যে আপুনি দিয়াৰ লগে লগে চাব নাই কণ্টেণ্টৰ ভিতৰত কিবা এটা মনোৰঞ্জন বা এণ্টাৰটেইনমেণ্ট বা কিবা ইনফৰ্মেটিভ নহ'লে বা কিবা ডিটেইলছত থকা বস্তু হ'ব লাগিব এনেকুৱা নহয় যে আপুনি দি থৈ দিলে ডেন্স কোনোবাই ডেন্স কৰিছে দি থৈ দিলে সেইটো নহয় নাচায় আপোনালোকৰ কণ্টেণ্টটো ভাল হ'ব লাগিব আৰু যিটো কণ্টেণ্ট বনায় সেইটো পূৰা একদম ছিৰিজ টাইপত বনাব ভাল হ'ব মই এতিয়া আপোনালোকক ডিটেইলছত বুজাম বলক আমি বেক কেমেৰাটি ষ্টাৰ্ট কৰোঁ চাব এইটো আপোনাৰ ইউটিউব চেনেল এইটো আপোনাৰ ইউটিউব চেনেল হয়নে এইটো আপোনাৰ ইউটিউব চেনেল আপলোড দিয়াৰ পিছত আপোনালোকক দেখুৱাব যে শ্বেয়াৰ কৰক শ্বেয়াৰ কৰক এইটো আপোনাৰ হোৱাটছএপ এইটো ফেচবুক এইটো টুইটাৰ এইটো কিবা কিবি এইটো অৰ্ডাৰ্ছ কিবা কিবি আৰু এইকেইটা চাওক আপোনালোকে ভিডিঅ' আপলোড দিলে ইউটিউবত ইউটিউবত ভিডিঅ' আপলোড দিলে আপলোড দিয়াৰ পিছত আপোনালোকক শ্বেয়াৰ কৰিবলৈ দেখি এইকেইটা বস্তুত আপোনাৰ শ্বেয়াৰ কৰিবলৈ দিয়া হয় এতিয়া বহুতে কুৱেশ্যন কৰে কি ৱাটচ টাইম আমাৰ বোলে যদি আমি শ্বেয়াৰ কৰোঁ কমি যায় একদম ভুল একদম ভুল এইটো একদম ভুল কাৰণ চাওক ইয়াতে ইউজাৰ্ছ আছে ইয়াতো ইউজাৰ্ছ আছে ইয়াতে ইউজাৰ্ছ আছে চবতে ইউজাৰ্ছ আছে ইউটিউবে কি বিচাৰে সিহঁতৰ ইউজাৰ সদায় গ্ৰ' হওক ইউটিউবে সদায় বিচাৰে সিহঁতৰ ইউজাৰ্ছবিলাক গ্ৰ' হওক বা নতুন নতুন ইউজাৰ আৰু আহক আহি থাকক যদি আপোনালোকে হোৱাটছএপত ইউজ আপোনালোকৰ লিংক শ্বেয়াৰ কৰে নতুন নতুন কোনোবা যাব ইউটিউবলৈকে ফেচবুকত শ্বেয়াৰ কৰিলে ফেচবুকৰ পৰাও যাব টুইটাৰত শ্বেয়াৰ কৰিলে টুইটাৰৰ পৰাও যাব এনেকৈ গোটেইবিলাকত শ্বেয়াৰ কৰি যাব কিন্তু ইয়াতে ইউটিউবৰ কি প্ৰব্লেম ইয়াত ইউটিউবৰতো একো প্ৰব্লেম নাই যে শ্বেয়াৰ কৰিছে মোৰ কিবা মোৰ বেয়া হৈছে বা মোৰ কিবা নিগেটিভিটি মোৰ বা কিবা মোৰ কিবা বস্তু গৈ আছে মোৰ ইউজাৰ্ছ গৈ আছে সেইটোতো নহয় সিহঁতৰ ইউজাৰ্ছটো বাঢ়িহে আছে কাৰ থ্ৰুৱেদি বাঢ়িছে আপোনাৰ থ্ৰুৱেদি ইউটিউবত ইউজাৰ্ছ বাঢ়িছে কেনেকৈ আপোনাৰ ভিডিঅ' চোৱাৰ পিছত নতুন ইউজাৰ আহি ইউটিউবত আকৌ জইন কৰিছে এতিয়া হোৱাটছএপতো তেনেকুৱা হোৱাটছএপৰ পৰা গৈছে ফেচবুকৰ পৰা গৈছে টুইটাৰৰ পৰা গৈছে বা আৰু অৰ্ডাৰ্ছৰ পৰা গৈছে এতিয়া বহুতে কয় ৱাটচ টাইমটো বোলে আমাৰ ডিক্ৰিজ হয় ৱাটচ টাইমটো আমাৰ ইনক্ৰিজ নহয় যদি আমি হোৱাটছএপত বা ফেচবুকত আমি আমাৰ ইউটিউব চেনেল বা ভিডিঅ'ৰ লিংকটো শ্বেয়াৰ কৰোঁ এনেকুৱা এইটো কেনেকুৱা কথা ইউটিউবতো একো প্ৰব্লেম নাই যে সিহঁতৰ ইউজাৰ্ছটো বাঢ়িছেহে কমাটো নাই তো এইবিলাক ভুল কথা কাৰো কথা নুশুনিব আপোনালোকে ভিডিঅ' আপলোড দিয়ক যিমান পাৰে শ্বেয়াৰ কৰক ফ্ৰেণ্ড চাৰ্কলৰ মাজত আৰু এনেকুৱা থাকিব পাৰে আপোনালোকৰ কোনোবা বন্ধু আছে ইউটিউব নচলায় ফেচবুক হোৱাটছএপতে থাকে আৰু নতুনকৈ যেতিয়া আপুনি আপলোড দিলে সেই ইউজাৰ্ছটো নতুনকৈ ইমেইলটো খুলি ৰাখিছিলে জাষ্ট ইউটিউবটো খুলি আপোনাৰ ভিডিঅ'ত কমেণ্ট দিলে লাইক কৰিলে শ্বেয়াৰ কৰিলে বা ছাবস্ক্ৰাইব কৰিলে এতিয়া লাভটো কাৰ আপোনাৰো লাভ হ'ল প্লাছ ইউটিউবৰো লাভ হ'ল তাত ইউটিউবৰ একো ইয়াতে ইয়াতে আপোনাৰ হেৰি কৰিব কি আছে ইয়াতে কিবা প্ৰব্লেম ক্ৰিয়েট কৰিব বা আপোনালোকৰ ডিক্ৰিজ কৰিব আপোনালোকক কেনচেল কৰিব কি আছে একোতো নাই মিনচ যদি আপুনি শ্বেয়াৰ কৰে আপোনাৰটো ভিডিঅ'টোত ৱাটচ টাইম বা আপোনালোকৰ ভিউজ বাঢ়িব প্লাছ ইউটিউবৰো ইউজাৰ্ছ বাঢ়ি থাকিব তো তেনেকুৱা কিছুমান কথা ফেক্ট আছে আৰু নতুন নতুন কেতিয়াবা আছে নিশ্চয় আপোনালোকে ইনফৰ্মেশ্যনটো ভাল পালে চাওক এতিয়া ইউটিউবৰ একো প্ৰব্লেম নাই হোৱাটছআপৰো প্ৰব্লেম নাই তাতে ইউটিউবত ভিডিঅ' দিওঁতে লিংকটো শ্বেয়াৰ কৰিলে তাতে ইউটিউবৰ কি প্ৰব্লেম হ'ব আপোনালোকৰহে চেনেলটো গ্ৰ' হ'ব ইউটিউবৰ ইউজাৰ্ছ বাঢ়িব তাততো ৱাটচ টাইম ডিক্ৰিজ হ'ব লগা একোৱেই ছিটুৱেশ্যন আহি নপৰে ন আপোনালোকৰ ডিটেইলছটোতো বুজাই দিলোঁ নিশ্চয় ভাল পালে বেলেগৰ কথা নুশুনিব আপোনালোকে চেনেল খোলক খুলি নতুন নতুন ভিডিঅ' আপলোড দিয়ক ভাল ভাল কণ্টেণ্ট লওক ভিডিঅ' বনাই যাওক নিশ্চয় এদিন গ্ৰ' কৰিব পাৰিব মই ভবা নাছিলোঁ যে মই অলপ গ্ৰ' কৰিব পাৰিম কিন্তু মই জাষ্ট ইউটিউবাৰ হিচাপে নহয় কিছুমান মেমৰিজ ৰাখিবৰ বাবে ইউটিউবত আপলোড দিছিলোঁ লগৰবোৰে চাই ভাল পালে তাৰপিছত তেওঁলোকে ক'লে ভালকৈ বনোৱা কৰ বনাই আপলোড দে তাৰপিছত এনেই নিজে নিজে গ্ৰ' হ'ব তো তেনেকৈ চেষ্টা কৰিছোঁ ভাল লাগিছে আগলৈ কৰি আৰু এটা নতুন ভিডিঅ' আহিব ইনফৰ্মেটিভ এই প্লে'লিষ্টটোত ইউটিউব ৰিলেটেডে হ'ব কিছুমান নতুন ফেক্ট লৈ আহিম যদি আপোনালোকে ভিডিঅ'টি ভাল পালে লাইক কৰক কমেণ্টত জনাওক কেনে পালে আৰু যদি মোৰ চেনেল আপোনালোকে নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব থেংক ইউ জয় অসম